কলংকিত মাতৃৰ বেগত পুত্ৰৰ মৃতদেহ উদ্ধাৰ সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এগৰাকী মাতৃ মা কিমান শুদ্ধ সত্য পবিত্ৰ এটা শব্দ মা মা মানে একোৰা জুই মা মানে এখন পৃথিৱী মাৰ সমান শক্তি এই পৃথিৱীত আৰু একোৱেই হ'ব নোৱাৰে মাৰ সমান জুই আৰু একোৱেই নাই গতিকে মা শব্দটো ইমানেই শুদ্ধ পবিত্ৰ মাৰ নিচিনা এই পৃথিৱীত আৰু একোৱে ডাঙৰ হ'ব নোৱাৰে গতিকে সেই মাকে নিজৰ সন্তানক সুৰক্ষা দিয়ে কোনোবাই কিবা আক্ৰমণ কৰিলে কোনোবাই কিবা বেয়াকৈ ক'লে সদায় সন্তানক সুৰক্ষা দিয়ে আহিছে মাতৃসকলে সেইকাৰণে কওঁ মা শব্দটো ইমানে ডাঙৰ ইমানে পবিত্ৰ ইমান শুদ্ধ শব্দ গতিকে তেনেকুৱা এগৰাকী মাতৃয়ে নিজ সন্তানক হত্যা কৰি তেওঁৰ বেগত লৈ গুচি গ'ল তেওঁৰ বেগত নিজ সন্তানো আকৌ চাৰি বছৰীয়া পুত্ৰ সন্তান আৰু পুত্ৰ সন্তানৰ মৃতদেহ উদ্ধাৰ হৈছে এগৰাকী মাতৃৰ বেগত কথাষাৰ আপোনালোকে শুনিছেনে নাজানো খুবেই বাজি আছে মহিলাগৰাকী হ'ল শুষনা চেঠ তেওঁৰ নাম হ'ল সুস্না চেঠ অৰ্থাৎ মাতৃগৰাকীৰ নাম আৰু তেওঁ অৰিজিনেল বেংগলোৰৰ আহিছিল গোৱালৈ মাত্ৰ দুদিনৰ কাৰণে ফুৰিবলৈ আহিছিল আৰু দুদিনৰ কাৰণে ফুৰিবলৈ আহি এখন হোটেলত আছিল আৰু হোটেলত থাকি সেই দুদিন থাকি কি কৰিলে নাজানো তাৰপাছত যোৱা সময়ত তেওঁ অকলে গ'ল অকলে যোৱা সময়ত তেতিয়া আহি হোটেলখনত অৰ্থাৎ ৰেষ্টুৰেণ্টখন সুধিছে যে গোৱালৈ গোৱাৰ পৰা বেংল'ৰ যাম মই কি পোৱা যাব ইয়াতে ফ্লাইট জীপ পোৱা বুলি ক'লে আৰু বেছিকৈ পোৱা যায় টেক্সি তেতিয়া ক'লে হোটেলত কৈছে সিহঁতে মানে ৰেষ্টুৰেণ্টখনত কৈছে সেই মহিলাগৰাকী যে মোক এখন টেক্সি ভাড়া কৰি দিয়ক ৰিকুৱেষ্ট কৰিলে আৰু তেতিয়া হোটেলৰ মালিকে টেক্সি এখন আনি দিলে ভাড়া কৰি দিলে আৰু টেক্সিখনত গ'ল অকলে মহিলাগৰাকী ডাঙৰ এটা বেগ লৈ গ'ল যেতিয়া বেগ লৈ উঠিলে আগৰ চিটত ড্ৰাইভাৰ পিছৰ ছিটত সেই মহিলাগৰাকী অৰ্থাৎ চুচনা চেট আৰু কাষত বেগটো গুচি গ'ল গুচি যোৱাৰ লগে লগে হোটেলৰ যিবিলাক কাম কৰা মানুহ থাকে আৰু সেই কাম কৰা মানুহখিনিয়ে লগে লগে গ'ল কি ৰাতিপুৱাৰ ভাগতো লগে লগে গৈছে ৰুম চাফা কৰিবলৈ অৰ্থাৎ যিটো ৰুমত চোচনা চেট আছিলে সেই ৰুমটো চাফা কৰিবলৈ গ'ল নেক্সট আকৌ কোনোবা মানুহ আহিব তেওঁলোকৰটো বিজনেছ আছে ৰুমটো চাফা কৰিব যোৱাতে দেখিলে তেজৰ দাগ তেজর কণিকা আর তোল মালিকক মালিকে আর মালিকের অনুসন্ধান করলে যে কিয় এট হল নিশ্চয় মহিলাগী কাম করে মহিলাগী যাতে অকলে গৈছিল কিন্তু আহতে এটা সন্তান লো আছরিয়া সন্তান তো কি হোটেলের মালিকে রেস্টুটর মালিকের টেক্সি ড্রাইভারক ফোন মাৰিছিল কারণ টেক্সি ড্রাইভার ড্ৰাইভাৰৰ ফোন নাম্বার আছিল কারণ টেক্সি লগে বুক করে দিছিল টেক্সিখন হোটেলখনে বুক কৰি দিছিল কাৰণে হোটেলত টেক্সিখনৰ ফোন নম্বৰটো আছিল আৰু তেতিয়া লগে লগে টেক্সি ড্ৰাইভাৰক ফোন মাৰিলে আৰু ফোন মাৰি মহিলাগৰাকীক ফোনটো দিবলৈ ক'লে তেতিয়া মহিলাগৰাকীক সুধিলে যে আপুনি অকলে গ'ল আপোনাৰ ল'ৰাটোক ক'ত আপোনাৰ সন্তান যিটো সন্তান আপুনি লগতকৈ আনিছিল তেতিয়া কৈছে যে মই সন্তানটো নাই অঁ মোক ক'ৰবাত ক'ৰবাত যোৱা বুলি ক'লে যে তেওঁৰ ফ্ৰেণ্ডৰ লগত এনেকৈ গৈছে তাতে আছে তালৈকে গ'ল কিন্তু তাতে খবৰ খাতি কৰিলে নাই তাতে নাই এইটো ভুৱা এড্ৰেছ দিছিলে মহিলাগৰাকীক নেক্সট কি কৰিলে হোটেলৰ মালিকে এটা ব্ৰেইন খটালে মাইণ্ড খটালে খটাই লগে লগে টেক্সি ড্ৰাইভাৰক আকৌ ফোন মাৰিলে তেতিয়া মহিলাগৰাকীক দিবলৈ কোৱা নাই আৰু সেই ড্ৰাইভাৰজনক ফোন মাৰি কৈছে যে তুমি ক'ত আছা কিমান জেগাত আছা আৰু সেই ওচৰত থকা থানালৈকে তুমি যোৱা গাড়ীখনলৈ মহিলাগৰাকীক নামাই নিদিবা ডাইৰেক্ট থানালৈকে যোৱা আৰু থানালৈকে গৈ আমি যোগাযোগ কৰি আছোঁ আৰু যেতিয়া থানালৈকে গ'ল থানাত সোমাই দিলে তাতে যোগাযোগ কৰিলে থানাৰ আৰক্ষীয়ে যেতিয়া চালে সেই মহিলাগৰাকীৰ বেগত এটা মানে সন্তান শিশু সন্তান মানে চাৰিবছৰীয়া সন্তান উদ্ধাৰ হৈছে আৰু সেই চাৰি বছৰীয়া সন্তানটো হৈছিল তেওঁৰে সন্তান এতিয়া চাওক কলংকিত মাতৃ হয়নে নহয় নিজ মাতৃ নিজ পুত্ৰক নিজ হাতে হত্যা কৰিছে আপোনালোকে চাওক মা শব্দটো ইমান শুদ্ধ শব্দ ইমান মানে পবিত্ৰ শব্দটো আজি কলংকিত সানিছে মানে কি ক'ম আৰু ক'বলৈ ভাষা নাই এনেকুৱা মাতৃ এই পৃথিৱীত থকাৰ কোনো অধিকাৰ নাই বুলি মই ভাবোঁ এগৰাকী উঠি অহা সন্তান শিশু সন্তান তেওঁক জীৱনটো হত্যা কৰি পেলালে কম দুখৰ কথা নে বাৰু আৰু জানিব পৰা মতে যেতিয়া তদন্ত চলালে আৰু সেই ম মহিলাগৰাকীক সুধিলে কিহৰ কাৰণে কি কৰিলে তেতিয়া কৈছে তেওঁৰ হেনো হাজবেণ্ডৰ লগত কিছুদিনৰ পৰা পাৰিবাৰিক ক্ৰণ্ডল লাগি আছে হাই কাজিয়া হৈ আছে চব হাজবেণ্ডৰ লগত ডিভৰ্ছৰ কথা হৈ আছে ডিভৰ্ছ হ'ব আৰু ডিভৰ্চ হ'লে হয়তো সন্তানটো হাজবেণ্ডে পাব আৰু হাজবেণ্ডে পোৱাতো তেওঁ নিবিচাৰে সন্তানটো তেওঁক লাগে তেওঁ খুব মৰম কৰিছিল সন্তানটোক চাৰি বছৰে সন্তানটো ল'ৰা সন্তান বহুতেই মৰম কৰিছিল কিন্তু হাজবেণ্ডে পাব বুলি ভয়তে হাজবেণ্ডক তেওঁ সন্তানটো দিব বিচৰা নাছিল আৰু সেই ভয়তে সন্তানটোক তেওঁ গোৱালৈ ফুৰাবলৈ আনি দুদিন হোটেলত থাকি আৰু সন্তানক নিজ হাতে হত্যা কৰিলে আৰু এতিয়া হৈ পৰিল সেই মাতৃগৰাকী কলংকৃত সেই মাতৃগৰাকীৰ মই ভাবোঁ জীয়াই থকাৰ অধিকাৰ নাই গতিকে মাতৃগৰাকীক উচিত শাস্তি দিব লাগে উচিত তদন্ত হ'ব লাগে তেওঁক মানে আৰু কি ক'ম আৰু এনেকুৱা মাতৃৰ কোনো প্ৰয়োজন নাই তেওঁ শিক্ষিত উচ্চ শিক্ষিত মহিলা তেওঁ এটা কোম্পানীৰ চি ইঅ' জানিব পৰা মতে গৰাক আৰু তেনেকুৱা মহিলাই এনেকুৱা এটা জঘন্য কাম কৰিব বুলি হয়তো মানুহে কেতিয়াও সপোনতো ভাবিব নোৱাৰে বা নাভাবেও তেনেকুৱা এনেকুৱা এটা জঘন্য কাম কৰি পেলালে সেই মহিলাগৰাকীয়ে চাওকচোন ইমান দুখৰ কথা সেই সন্তানটোক নিজ হাতে হত্যা কৰিলে কিমান দুখৰ কথা গতিকে এনেকুৱা মহিলা আৰু আমাৰ পৃথিৱীত জীয়াই থাকিব নালাগে আমাৰ পৃথিৱীখনত আমাক শুদ্ধ সত্য মহিলা লাগে যাক মা শব্দটোৰে গতিকে মা মানে পৃথিৱী বুলি মই ভাবোঁ কাৰণ সন্তানে যিবিলাক প্ৰশ্নৰ উত্তৰ বেলেগৰ ওচৰত বিচাৰি নাপায় ক'তো বিচাৰি নাপায় আৰু সেই প্ৰশ্নৰ উত্তৰটো মাকৰ ওচৰত পায় সেইকাৰণে মই ভাবোঁ মা মানে পৃথিৱী গতিকে মাকে নিজ হাতেৰে সন্তানক হত্যা কৰিলে মাকে জীৱন দিব পাৰে মাকে বহুত কিবাকিবি কৰিব পাৰে কিন্তু হত্যাও কৰিব পাৰে বুলি জনা নাছিলে কিন্তু আজিৰে নিউজটোত গম পালোঁ যে মাকে যে নিজৰ সন্তানক হত্যা কৰিব পাৰে এইটো প্ৰমাণ গতিকে কিনো ক'ম এইখিনি কৈয়ে আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই